নমস্কাৰ বন্ধু বান্ধৱীসকল শিক্ষা অসম চেনেলটোলৈ তোমালোকক স্বাগতম জনাইছোঁ যিহেতু মই বহুত দিন তোমালোকৰ মাজত ভিডিঅ' দিয়া নাছিলোঁ গতিকে তোমালোকৰ ছিলেবাছত যিখিনি পাঠ আছিলে সেই পাঠৰ মই ভালেখিনি পাঠৰ ভিডিঅ' দিলোঁৱেই এই এটা পাঠেই বাকী আছিলেগৈ কৈশোৰকাল আৰু ইয়াৰ উপযোগী শিক্ষা এই পাঠটোৰ প্ৰশ্ন উত্তৰসমূহ তোমালোকক দিবলৈ মোৰ বাকী আছিলে গতিকে আজি মই সেই পাঠৰ প্ৰশ্ন উত্তৰসমূহৰ ভিডিঅ'টো লৈ আহিছোঁ আৰু ইয়াৰ পাছত মই তোমালোকক ৰচনা আৰু যিখিনি ব্যাকৰণ আছে সেইখিনিৰ ভিডিঅ' বনাই দি যাবলৈ চেষ্টা কৰিম তাৰপাছত এতিয়ালৈকে আমাৰ চিলেবাছত যিখিনি পাঠ আহিব সেই পাঠৰ অতিৰিক্ত প্ৰশ্ন উত্তৰখিনি মই তোমালোকক ভিডিঅ' আকাৰে দি যাবলৈ চেষ্টা কৰিম এতিয়া আমি পাঠটোৰ ফালে আগবাঢ়ো এতিয়া মই আজি যিটো পাঠ আলোচনা কৰিম প্ৰশ্ন উত্তৰখিনি আলোচনা কৰিম সেই পাঠটো হৈছে কৈশোৰকাল আৰু ইয়াৰ উপযোগী শিক্ষা এই পাঠটোৰ যোগেদি কৈশোৰ অৱস্থাত কিশোৰ কিশোৰীসকলৰ মাজত দেখা দিয়া সামাজিক মানসিক দৈহিক তথা নৈতিক আদি কেতবোৰ পৰিৱৰ্তনৰ কথাৰ লগতে সেই সময়ছোৱাৰ বাবে উপযোগী শিক্ষা আদিৰ বিষয়ে কোৱা হৈছে যিহেতু কি কৈশোৰ কালত কি হয় কিশোৰ কিশোৰীসকলৰ বাবে এইটো এটা জটিল সময় গতিকে সেই সময়ত বিভিন্ন শিক্ষা প্ৰণালীৰ দ্বাৰা এখন সুস্থ সমাজৰ লগত তেওঁলোকে কেনেদৰে সমাজ ওজন কৰিব পাৰে আৰু তেওঁলোকক কেনেদৰে গঢ়ি তুলিব পাৰে সেইবোৰ কথাৰ বাবেই তোমালোকৰ পাঠ্যপুথিত এই পাঠটো নিৰ্বাচন কৰা হৈছে আৰু এই পাঠটোৰ জৰিয়তে ইয়াকো বুজোৱা হৈছে যাতে ইয়াৰ দ্বাৰা সকলো উপকৃত হৈ এখন সুস্থ সমাজ গঢ়াত সকলোৱে ভূমিকা আগবঢ়াব পাৰে আৰু সমাজ উন্নয়ন সমাজৰ উন্নয়নত সকলোৱে একোজন মানৱ সম্পদ হিচাপে থিয় দিব পাৰে তাৰ বাবে এই তোমালোকৰ পাঠ্যপুথিত এই পাঠটো দিয়া হৈছে এতিয়া আমি ইয়াৰ যিসমূহ প্ৰশ্ন উত্তৰ আছে সেই প্ৰশ্ন উত্তৰসমূহ আলোচনা কৰিম এতিয়া আমি তোমালোকৰ প্ৰশ্ন উত্তৰ শিতানৰ কংশৰ অতি চমু প্ৰশ্ন যিখিনি এক নম্বৰ আছে সেইখিনি আলোচনা কৰিম তাৰ এক নম্বৰ প্ৰশ্নটো দিছে কৈশোৰ কালৰ এটি বৈশিষ্ট্য উল্লেখ কৰা ইয়াৰ উত্তৰ হৈছে মূৰ্ত চিন্তাৰ বিপৰীতে বিমূৰ্ত চিন্তনৰ ক্ষমতা দুই নম্বৰ কোনচোৱা সময়ক কৈশোৰ কাল বুলি জনা যায় উত্তৰ বাল্যকাল আৰু প্ৰাপ্তবয়স্কৰ মাজৰ সময়ছোৱা অৰ্থাৎ দহৰ পৰা এঘাৰ বছৰ বয়সৰ পৰা ওঠৰৰ পৰা ঊনৈছ বছৰ বয়সলৈ তাৰ পৰা দিছে তিনি নম্বৰ প্ৰশ্ন মানৱ জীৱনৰ কোনচোৱা কালক ৰূপান্তৰৰ কাল বুলি অভিহিত কৰিব পাৰি উত্তৰ কৈশোৰ কালক চাৰি নম্বৰ নৈতিকতাৰ বিকাশে কিশোৰ কিশোৰীৰ মনত কেনে ভাৱৰ উন্মেষ হোৱাত সহায় কৰে উত্তৰ সামাজিক দায়বদ্ধতা দেশপ্ৰেম বা বিশ্বপ্ৰেম আদি ভাৱৰ উন্মেষ হোৱাত সহায় কৰে তাৰপিছত আছে পাঁচ নম্বৰ প্ৰশ্ন কৈশোৰ কালৰ বাবে প্ৰচলিত শিক্ষা কি শিক্ষা বুলি কোৱা হয় উত্তৰ মাধ্যমিক শিক্ষা এতিয়া মই এই পাঁচটা প্ৰশ্নৰ উত্তৰ আলোচনা কৰিলোঁ ইয়াৰে যিটো এক নম্বৰ প্ৰশ্ন আছিলে কৈশোৰ কালৰ এটি বৈশিষ্ট্য উল্লেখ কৰা তাত এতিয়া মই এটা আছে কাৰণে এটা বৈশিষ্ট্য উল্লেখ কৰি দিছোঁ কিন্তু কিতাপৰ পাঠটো পঢ়োঁতে তোমালোকে তাত আৰু কেইবাটাও বৈশিষ্ট্য পাবা এতিয়া চোৱা ইয়াত এক নম্বৰ আছে কাৰণে এটা এটা বৈশিষ্ট্য লিখিছোঁ কিন্তু যেতিয়া দুই বা তিনি নম্বৰৰ কাৰণে আহিব তেতিয়া তোমালোকে কমেও চাৰিটা বৈশিষ্ট্য লিখিবই লাগিব হয়নে গতিকে তোমালোকে পাঠটো পঢ়োঁতে আৰু কেইবাটাও বৈশিষ্ট্য আছে সেইকেইটা মনত ৰাখি ল'বা আৰু যেতিয়া নম্বৰ বেছিকৈ আহিব তেতিয়া তোমালোকে চাৰিটামান বৈশিষ্ট্য লিখিব লাগিব ঠিক আছে তাৰ পৰা আহিছোঁ খংৰ চমু প্ৰশ্ন উত্তৰসমূহলৈ ইয়াত এক নম্বৰ প্ৰশ্নটো দিছে কৈশোৰ কালৰ শাৰীৰিক বিকাশৰ লক্ষণসমূহ চমুকৈ আলোচনা কৰা উত্তৰ কৈশোৰ কালত কিশোৰ কিশোৰীসকলৰ দেহত শাৰীৰিক বিকাশৰ উপৰিও মানসিক আৱেগিক সামাজিক আৰু নৈতিক বিকাশো পৰিলক্ষিত হয় এইবোৰৰ ভিতৰত শাৰীৰিক বিকাশৰ লক্ষণসমূহ তলত চমুকৈ আলোচনা কৰা হ'ল ইয়াৰে এক নম্বৰটো হৈছে কৈশোৰ প্ৰাপ্তিৰ লগে লগে হোৱা জৈৱিক পৰিৱৰ্তনে কিশোৰ কিশোৰীৰ দেহৰ বিভিন্ন অংগৰ আকাৰ ওজন দৈৰ্ঘ্য বৃদ্ধি কৰাৰ লগে লগে নাৰী পুৰুষৰ দেহৰ গঠনৰ পাৰ্থক্য পৰিলক্ষিত হয় তাৰ পৰা দুই নম্বৰটো হৈছে কৈশোৰ কালৰ আন এক প্ৰধান বৈশিষ্ট্য হৈছে প্ৰজনন ক্ষমতা প্ৰাপ্তি যাৰ ফলত শৰীৰৰ বিভিন্ন পৰিৱৰ্তন কণ্ঠস্বৰৰ পৰিৱৰ্তন আদি সততেই দেখিবলৈ পোৱা যায় তিনি নম্বৰ বিপৰীত লিংগ কামিতা হৈছে কৈশোৰ কালৰ এক প্ৰধান ক্ষমতা তথা অন্যতম বৈশিষ্ট্য উল্লেখযোগ্য যে এই সময়ছোৱাত কিশোৰ কিশোৰীয়ে বিপৰীত লিংগৰ প্ৰতি আসক্তিৰ ভাৱ অনুভৱ কৰে এইখিনিতে প্ৰথম প্ৰশ্নৰ উত্তৰটো শেষ হৈছে তাৰপিছত দুই নম্বৰ প্ৰশ্নটো দিছে কৈশোৰ কালত কিশোৰ কিশোৰীসকলৰ মাজত পৰিলক্ষিত হোৱা নৈতিক পৰিৱৰ্তনসমূহ ফহিয়াই লিখা উত্তৰ কৈশোৰ কালত কিশোৰ কিশোৰীসকলৰ মাজত দেখা দিয়া পৰিৱৰ্তনসমূহৰ ভিতৰত নৈতিক পৰিৱৰ্তনো অন্যতম এই সময়ছোৱাত কিশোৰ কিশোৰীয়ে পিতৃ মাতৃকে আদি কৰি সমাজৰ বয়োজ্যেষ্ঠজনৰ আগত তেওঁলোকৰ মতসমূহৰ বিপৰীতে নিজৰ মত উত্থাপন কৰিবলৈ বিচাৰে ধৰ্মৰ প্ৰতি দৰ্শনৰ প্ৰতি কিবা নিজৰ জীৱনৰ লক্ষ্যৰ প্ৰতি তেওঁলোকৰ মনত সততেই উৎকণ্ঠাৰ জন্ম হোৱা দেখিবলৈ পোৱা যায় আন সকলোৰে মতাদৰ্শক অগ্ৰাহ্য কৰি তেওঁলোকে নিজৰ যুক্তি বিবেচনাৰে যেন এখন নতুন সমাজ গঢ়ি তুলিব বিচাৰে সামাজিক দায়বদ্ধতা আদিয়ে তেওঁলোকৰ মনত বাৰুকৈয়ে গা কৰি উঠে কৈশোৰ কালৰ আন এক বৈশিষ্ট্য দিবাস্বপ্ন বা অলিক কল্পনাৰ ফলত কল্পনা শক্তিৰ অভূতপূৰ্ব বিকাশে কিশোৰ কিশোৰীক বাস্তৱ জগতৰ পৰা বহু আঁতৰাই কল্পনাৰ জগতলৈকে টানি নিয়ে অৱশ্যে দিবাস্বপ্নৰ যোগাত্মক দিশ এটা থকাও পৰিলক্ষিত হয় যি কিশোৰ কিশোৰীৰ সৃজনী প্ৰতিভা বিকাশত সিদ্ধহস্ত এই সময়ছোৱাত কিশোৰ কিশোৰীৰ মাজত বীৰ পূজা প্ৰৱণতাই দেখা দিয়ে অৰ্থাৎ তেওঁলোকে নিজৰ ভাল লগা ব্যক্তিগৰাকী জীৱনৰ আদৰ্শ হিচাপে বাছি লৈ তেওঁৰ গুণসমূহৰ নীৰৱ অনুকৰণ কৰে বীৰ পূজনৰ এই প্ৰবৃত্তিক সঠিক পথেৰে আগুৱাই নিবৰ বাবেই কৈশোৰ শিক্ষাৰ পাঠ্যক্ৰম মহৎ লোকৰ জীৱনী আদিৰ অন্তৰ্ভুক্ত কৰা দেখা যায় এইখিনিতে দুই নম্বৰ প্ৰশ্নৰ উত্তৰটো শেষ হৈছে প্ৰশ্ন নম্বৰ তিনি কৈশোৰ কালচোৱাত মানসিক শক্তিৰ বিকাশ কেনেদৰে হয় উত্তৰ কৈশোৰ কালত কিশোৰ কিশোৰীসকলৰ দেহত শাৰীৰিক সামাজিক আৱেগিক নৈতিক বিকাশৰ উপৰিও মানসিক শক্তিৰো বিকাশ পূৰ্ণ গতিত হয় বুদ্ধি বিমূৰ্ত চিন্তনৰ ক্ষমতা যুক্তিশক্তি বিভিন্ন দিশত আগ্ৰহ আদিয়েই হ'ল মানসিক শক্তি কৈশোৰ কালৰ আৰম্ভণিতে বৌদ্ধিক বিকাশৰ গতি কিছু পৰিমাণে হ্ৰাস পায় যদিও শেষৰ পিনে ই দ্ৰুত গতি লয় আৰু কৈশোৰ কালৰ শেষত বৌদ্ধিক ক্ষমতাই চৰম উৎকৰ্ষ লাভ কৰে এই কালচোৱাতে মানসিক শক্তিৰ বিকাশৰ বাবে কিশোৰ কিশোৰীয়ে শৈশৱ কালৰ অনুকৰণ শিক্ষাৰ সলনি নিজৰ বিচাৰ বুদ্ধিৰে যুক্তিসংগতভাৱে চিন্তা কৰিব পৰা শক্তিৰো বিকাশ হয় মূৰ্ত চিন্তাৰ বিপৰীতে বিমূৰ্ত চিন্তাৰ ক্ষমতাও এই কালচোৱাৰ আন এক বৈশিষ্ট্য যিয়ে স্বাধীন আৰু মৌলিক চিন্তাধাৰাৰ বিকাশত যথেষ্ট অৰিহণা যোগায় এক কথাত ক'বলৈ গ'লে জীৱশ্ৰেষ্ঠ মানুহৰ ভিন ভিন মানসিক ক্ষমতাৰ পূৰ্ণ বিকাশ ঘটে এই কৈশোৰ কালচোৱাতে এইটোৱে আছিলে তিনি নম্বৰ প্ৰশ্নটোৰ উত্তৰ তাৰপিছত নেক্সট প্ৰশ্ন আছে কৈশোৰ কালৰ বাবে প্ৰস্তুত কৰা মাধ্যমিক স্তৰৰ পাঠ্যক্ৰমত থকা চাৰিটা মৌলিক বিষয় কি কি উত্তৰ কৈশোৰ কালৰ বাবে প্ৰস্তুত কৰা মাধ্যমিক স্তৰৰ পাঠ্যক্ৰমত থকা চাৰিটা মৌলিক তথা প্ৰাথমিক বিষয় হ'ল ক ভাষা শিক্ষণ ক্ষ গণিত গ বিজ্ঞান আৰু ঘ হৈছে সমাজ বিজ্ঞান অৱশ্যে কিশোৰ কিশোৰীৰ দৈহিক মানসিক তথা সামাজিক দিশৰ চাহিদা পূৰণাৰ্থে উপৰোক্ত চাৰিটা বিষয়ৰ উপৰিও আন আন কেতবোৰ বিষয়তো গুৰুত্ব দিবলৈ চেষ্টা কৰা হৈছে সেইসমূহৰ ভিতৰত কাৰিকৰীবিদ্যা স্বাস্থ্য আৰু শাৰীৰিক শিক্ষা পৰিৱেশ বিজ্ঞানৰ শিক্ষা যৌন আৰু জনশিক্ষা মানৱ অধিকাৰ আৰু শান্তি শিক্ষা মূল্যবোধৰ শিক্ষা আদিয়েই প্ৰধান মাধ্যমিক স্তৰত এনেবোৰ বিষয়ৰ অন্তৰ্ভুক্তিয়ে সাম্প্ৰতিক কালত এই সমগ্ৰ শিক্ষা ব্যৱস্থাটোৰ মানদণ্ড উন্নত কৰি তোলাৰ লগতে ইয়াক মানে এই শিক্ষা ব্যৱস্থাটোৰ কথা কৈছে স্বয়ং সম্পূৰ্ণ কৰি তুলিছে এইখিনিতে চাৰি নম্বৰ প্ৰশ্নৰ উত্তৰটো শেষ হৈছে তাৰপিছত আহিছোঁ পাঁচ নম্বৰ প্ৰশ্নলৈ তাত কি দিছে চোৱা কিশোৰ সংস্কৃতি কি উত্তৰ কৈশোৰ কালত কিশোৰ কিশোৰীৰ দেহত দেখা দিয়া পৰিৱৰ্তন তথা বিকাশসমূহৰ ভিতৰত সামাজিক বিকাশ অন্যতম এই সময়ছোৱাত তেওঁলোকৰ মনত নৱ নৱভাৱৰ উন্মেষ হোৱাৰ লগতে কিশোৰ কিশোৰীসকলৰ মাজত গঢ়ি উঠে দলীয় মনোভাৱৰ লগতে গভীৰ বন্ধুত্ব তথা সহযোগিতাৰ ভাৱ এই গভীৰ বন্ধুত্ব ভাৱৰ পৰিপ্ৰেক্ষিতত সমনীয়াৰ সৈতে হোৱা প্ৰতিযোগিতা সহযোগিতাৰ অন্তৰালতেই গঢ়ি উঠে এক উপ সংস্কৃতিৰ আৰু ইয়াকেই কিশোৰ সংস্কৃতি বুলি অভিহিত কৰা হয় উল্লেখযোগ্য যে এই কিশোৰ সংস্কৃতি ইতিবাচক দিশতকৈও নেতিবাচক দিশৰ প্ৰতিহে বেছিকৈ ধাৱমান হোৱা দেখা যায় গতিকে উপযুক্ত সময়ত উপযুক্ত শিক্ষাৰে কিশোৰ কিশোৰীসকলক সু শিক্ষিত কৰি তোলাটো প্ৰত্যেকজন সচেতন নাগৰিকৰে এক মৌলিক কৰ্তব্য এইখিনিতে এই পাঁচ নম্বৰ প্ৰশ্নৰ উত্তৰটো শেষ হৈছে তেনেহ'লে বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টোত ইমানেই আছিল ধন্যবাদ